বৰ্তমানৰ সময়ত ছ'চিয়েল মিডিয়াৰ যুগ। ছ'চিয়েল মিডিয়াত সবে নিজৰ নিজৰ মন্তব্য আগবঢ়ায়। ছ'চিয়েল মিডিয়াত কোনো চেলিব্ৰিটিয়ে হাৰি যাব নোৱাৰে। তেনেকুৱাই এটি ঘটনা সংঘটিত হ'ল প্ৰীতি কংগনা বাৰ লগতো। এই ফটোখন আপোনালোকে দেখিছেনে? এখন বিউটি পাৰ্লাৰ উদ্ঘাটন কৰিবলৈ যোৱাৰ সময়ত এই কপি ফটো উঠিছিল প্ৰীতি কংগনাই। তাৰপিছতে আৰম্ভ হ'ল ছ'চিয়েল মিডিয়াত ট্ৰ'ল। নাৰীয়ে নাৰীৰ শত্ৰু বুলি কথা এষাৰ আছে। তেনেকুৱাই হ'ল প্ৰীতি কংগনাৰ লগতো। এই ফটোকপিখনক ৰিয়েক্ট কৰি বহুতেই বহু ধৰণৰ মন্তব্য আগবঢ়াইছিল, যদিও এগৰাকী নাৰীয়েই বৰ বেয়াকৈ কৈছিল প্ৰীতি কংগনাক, যাৰ উত্তৰো দিছিল প্ৰীতি কংগনাই। আহকচোন চাওঁ আমিও কি লিখিছিল। ৰুণাশ্ৰী নামৰ প্ৰফাইলৰ গৰাকীয়ে কৈছিল, ফ্ৰকটো অলপ দীঘল হৈছে, চুটি হ'ব লাগিছিল, কিয়নো দেখাও নেদেখাওকৈ পিন্ধে। কেতিয়াবা আপোনাৰ হাজবেণ্ডেও আপোনাক লৈ ব্যৱসায় কৰা যেনহে লাগে আপোনাৰ সাজ পোছাক দেখিলে। ইয়াক লৈ প্ৰীতি কংগনায়ো উচিত প্ৰত্যুত্তৰ দিছিল। অৰুণাশ্ৰী, প্লিজ বি কেয়াৰফুল উইথ ইয়'ৰ ৱৰ্ডছ, আই জাষ্ট ৱৰ এ ড্ৰেছ, উই আৰ লিভিং ইন 2022, হাউ নেষ্টি থটছ ইউ হেভ, ট্ৰাই টু উইডেন আপ ইয়'ৰ মাইণ্ড ছেট, নাম্বাৰ ওৱান মোৰ থিং, ইফ ইউ কেনট এফৰ্ড টু দেন জাষ্ট শ্বট আপ ইয়'ৰ ষ্টুপিড মাউথ এণ্ড ছিট কুইটলি এট ইয়'ৰ হোম এণ্ড ডু নাথিং, স্পেচিয়েলি ডিছপ'জ ইজ ফৰ মাই ৱেল উইচাৰ্ছ, চ' প্লিজ ষ্টে এৱে ফ্ৰম মিট। ইয়াৰ পিছতেই ৰুণাশ্ৰীক লৈ বহুতেই বহু ধৰণৰ মন্তব্য আগবঢ়াইছিল। সঁচাকৈ আজিৰ নাৰী সমাজ নাৰীৰ বাবেই শত্ৰু। আপোনালোকে কথাষাৰ বিশ্বাস কৰেনে? এগৰাকী অভিনেত্ৰী শ্বুটিঙৰ সময়ত যিকোনো ড্ৰেছ পৰিধান কৰি ফটো এনেদৰেই আপলোড কৰি দিব পাৰে, তাক লৈ ইমান সমালোচনা কিহৰ?